ৱেলকাম টু আইৰিণ ইংক। মই তোমালোকৰ পুনৰ আলোচনা কৰাই আছিলোঁ অনুশীলনী আৰ ছিক্স নাম্বাৰ 27লৈ যোৱা ক্লাছত হৈ গৈছিল, আজি 28। চুঙাৰ পিষ্ঠকালি নিৰ্ণয় কৰা যদি ইয়াৰ ভূমি ব্যাসাৰ্ধ 7 মিটাৰ আৰু উচ্চতা 10 মিটাৰ। ভূমি ব্যাসাৰ্ধ দিয়া আছে মানে আৰৰ মান দিয়া আছে, উচ্চতা এইচৰ মান দিয়া আছে, তাৰ পিষ্ঠকালি উলিয়াব লাগে। চুঙাৰ পিষ্ঠকালি ফৰ্মুলা কি? 2πr এইচ প্লাছ হোল ইনটু এইচ প্লাছ আৰ, সেইটো ফৰ্মুলা ইউজ কৰিম। আৰৰ মান দিয়া আছে কিমান? 7 মিটাৰ, এইচ দিয়া আছে 10 মিটাৰ, এতেকে চুঙাৰ পিষ্ঠকালি সমান 2πr এইচ প্লাছ আৰ। 2πৰ মান কিমান? 7/22, আৰৰ মান দিয়া আছে 7, এইচ দিয়া আছে 10, প্লাছ আৰৰ মান দিয়া আছে কিমান? 7। 7 7 কেনচেল, এই দুটা পূৰণ কৰিলে 44, ইনটু দুইটা প্লাছ কৰিলে 17, কৰিলে 7 4 × 28, 2 × 4 = 28, 4 × 32, 34, 3 × 4 = 3, 748। এই দুটা পূৰণ কৰিলে 748 হ'ব। চুঙাৰ পিষ্ঠকালি কিমান? 748 মিটাৰ স্কোৱাৰ। নাম্বাৰ 2, এইটো 1 8তে 3টা কুৱেশ্যন আছে। নাম্বাৰ 2টো কি আছে? ভূমি ব্যাসাৰ্ধ 4 মিটাৰ আৰু উচ্চতা 5.6 মিটাৰ, তেনেহ'লে তাৰ কি উলিয়াব লাগে পিষ্ঠকালি? আগৰটোৰ সৈতে একেই ফৰ্মুলা, গিভেন আৰ ইকুৱেল টু কিমান দিয়া আছে 4 মিটাৰ আৰু এইচ ইকুৱেল টু 5.6 মিটাৰ, এতেকে চুঙাৰ পিষ্ঠকালি। চুঙাৰ পিষ্ঠকালি কি? 2πr এইচ প্লাছ আৰ, 2 × 7/22, আৰৰ মান কিমান আছে 4, এইচৰ মান 5.6, প্লাছ আৰৰ মান দিয়া আছে 4, দুইটা পূৰণ কৰিলে 2 4 × 8, 8 × 16 = 1, 16 × 1 = 17, ইনটু দুইটা পূৰণ কৰিলে 9.6, এইটো যদি 7ৰে পূৰণ কৰা যায়, আহৰণ কৰা যায় কিমান জানিব? 7 × 14 = 36, 7 × 5 = 35, 1 × 7 = 7, 3 × 7 = 28, আকৌ প্ৰায় 2.25.14 ইনটু 9.6, এইটো দুইটা পূৰণ কৰিলে কিমান হ'ব? ইয়াতে পূৰণ কৰি দেখাইছোঁ, 2.5.14 9.6 9.6, 3 4 6 4 × 24, 2 × 6 = 2, 6 5 × 30, 3 × 6 = 12, 3 × 15 = 15, 9 4 × 36, 3 × 9 = 12, 45 × 46, 4 × 9 = 18, 4 × 22 = 22, কিমান হ'ল 4, 8 × 6 = 14, 1 × 3 = 11, 1 × 3 = 4, 2 × 3 = 2,
2 4 1.344 পিষ্টকালি গতিকে মিটার স্কোয়ার এটুয়ে এনসার। এতিয়া চোৱা নাম্বার 3 7 28 ৰে নাম্বার 3 এটাও আছে। নাম্বারটো 3 টোত কি দিয়া আছে? ভূমি পৰিসীমা দিয়া আছে। ভূমি পৰিসীমাটো তলৰটো এটা কি? ভূমিটো এটা বৃত্ত, মানে বৃত্তটোৰ তলৰ বৃত্তটোৰ পৰিসীমা 2 পাই আৰৰ মান দিয়া আছে 85 আৰু উচ্চতা দিয়া আছে 8। এটা 2 পাই আৰৰ পৰা আমি আৰৰ মানটো মানে ব্যাসাৰ্ধৰ মানটো উলিয়াই ল'ব পাৰিম। তাৰ পিছত পিষ্টকালি ফৰ্মুলাত বহাই একেই নিয়মেৰে কৰি যাম। গিভেন এইচ সমান কিমান দিয়া আছে? 12 মিটাৰ আৰু ভূমি পৰিসীমা। সমান কিমান দিয়া আছে? 85। ভূমি পৰিসীমা মানে কি? 2 পাই আৰ সমান 85। ইয়াৰ পৰা আৰৰ মান উলিয়ালে 2 ভাগৰ 22 ইনটু 85। ইয়াৰ পৰা আৰৰ মান উলিয়ালে 85 7 2 2 × 22। পূৰণ কৰিলে 7 5 × 35, 3 উকলিল, 7 8 × 56, 3 56 9 56 59/44। ইয়াক 44ৰে হৰণ কৰি দিম। 5 9 5 এবাৰ যাব 44 5 1 5, কেইবাৰ যাব? 3 4 × 12, 3 বাৰ 3 4 × 12 1 12 2 1 উকলিল, 3 4 × 12 1 13, কি থাকিল? 3 2, পইণ্ট দিলে 0, 5 4 × 20, 5 বাৰ যাব 5 4 × 20, 2 উকলিল, 5 4 × 20 2 22, 10 থাকিল প্ৰায় 13.5 মিটাৰ। আৰৰ মান কিমান পালোঁ? 13.5 মিটাৰ। এতেকে চুঙাৰ পিষ্টকালি। টু পাই আৰ এইচ প্লাছ আৰ, 2 পাই আৰৰ মান 85 দিয়াই আছে, 85 এইচৰ মান কিমান দিয়া আছে? 12, আৰৰ মান আমি কিমান পালোঁ? 13.5। 85 এই দুটা প্লাছ কৰিলে কি আহিব? 25.5। 85ৰ লগত 25.5টো পূৰণ কৰিম, 2 5 5 85। 5 5 × 25, 2 উকলিল, 5 5 × 25 2, 27, 2 উকলিল, 5 2 × 10 2 12, 8 5 × 40, 4 উকলিল, 44, 4 উকলিল, 8 2 × 16 4 20, 5 7 6 1 2, এটাৰ আগত দশমিক, গতিকে কি পাম? 2 1 6 7.5 মিটাৰ স্কোৱাৰ। এইটোৱে এনচাৰ। এতিয়া চোৱা 29। এটা চুঙাৰ ভূমি ব্যাসাৰ্ধ মানে আৰ দিয়া আছে আৰু উচ্চতা দিয়া আছে 20 চেণ্টিমিটাৰ। তেনেহ'লে কি কি উলিয়াব লাগে? বক্ৰ পিঠিৰ কালি, চুঙাৰ বক্ৰ পিঠিৰ কালিৰ ফৰ্মুলা কি আছিলে? 2 পাই আৰ এইচ, মুঠ পিষ্টকালি। মুঠ পিষ্টকালি আগৰকেইটাত আমি এপ্লাই কৰি আহিছোঁ, 2 পাই আৰ হোল ইনটু এইচ প্লাছ আৰ, মুঠ আয়তন। আয়তন উলিয়ালে ফৰ্মুলা কি? পাই আৰ স্কোৱাৰ
एच एगिटा फॉर्मूलात पाती आमी यार मान उलिया ट्वेंटी नाइन की दिया से भूमि व्याखार्थ आर समान फोर्टीन एच समान ट्वेंटी नम्बर वन एटेके বক্র পিঠির কালি বক্র পিঠির কালি কি টু পাই আর এইচ টু পাইর মান কি মান সাত ভাগর বাইশ আর মান ফোরটিন এইচর মান টুয়েন্টি দুইরে এটু কাটিলে কেবার যাব দুবার দুই দুগুণ চারি চারি দুগুণ আঠ চারি দুগুণ আঠ ইন্টু টুয়েন্টি দুই আঠগুণ ষোল্ল এক উকলিল দুই আঠগুণ ষোল্ল একে সোতর ওয়ান সেভেন সিক্স জিরো কালি উলিয়াইছো গতি গোটেকটা সেন্টিমিটার দিয়া আছে লিখা নাছিল গতি এই কি আহিব সেন্টিমিটার স্কোয়ার এতিয়া চোৱা নাম্বাৰ টু টুটো কি উলিয়াব দিছে মুঠ পিষ্ঠ কালি মুঠ পিষ্ঠ কালি টু পাই আৰ হোল ইনটু এইচ প্লাছ আৰ টু পাইৰ মান সাত ভাগৰ বাইশ আৰৰ মান সেভেন এইচর মান টুয়েন্টি প্লাস আর মান সেভেন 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 ক্যানসেল পূরণ করলে ফোরটি ফোর ইন্টু টুয়েন্টি সেভেন দুইটা প্লাস করছো করলে সাত চারি গুণ আঠাইশ দুই উকলি দুই চারি গুণ আট দহ সাত চারি গুণ আঠাইশ আঠত্রিশ তিনি উকলি চারি দুগুণ আঠ আঠে তিনি এগারো পূরণ আকো পূরণ করে চাম সাত চারি গুণ আঠাইশ দুই উকলি সাত চারি গুণ আঠাইশ আঠাইশে ত্রিশ দুই চারি গুণ আঠ আঠে তিনি আঠত্রিশ তিনি উকলিল চারি দুগুণ চারি দুগুণ আঠ আঠে দুই আঠে তিনি এগারো ওয়ান ওয়ান এইট এইট কিহত দিয়া আছে সেন্টিমিটার গতি সেন্টিমিটার স্কোয়ার নাম্বার থ্রি থ্রিটো কি আছে আয়তন মুঠ আয়তন ফর্মুলা পাই আর স্কোয়ার এইচ পাইর মান সাত ভাগর বাইশ আর মান দিয়া আছে সেভেন স্কোয়ার আছে গতি দুটা সেভেন এইচর মান কি দিয়া আছে টুয়েন্টি সেভেন সেভেন ক্যানসেল সাত দুগুণ চৈধ্য এক উকলিল সাত দুগুণ চৈধ্য একে পোন্ধৰ ইন্টু টুৱেণ্টি জিৰ' দুই চাৰি গুণ আঠ দুই পাঁচ গুণ দহ দুই গুণ দুই একে তিনি থ্ৰী জিৰ' এইট জিৰ' আয়তন গতি সেন্টিমিটার কিউব এইটে এনসার এতিয়া চোৱা নাম্বার থার্টি চুঙার উচ্চতা উলিওয়া যদি ভূমি কালি থ্রি সিক্সটি বর্গমিটার আর আয়তন ইমান
কালি দিয়া আছে আৰু আয়তন দিয়া আছে, তাৰ পৰা উচ্চতা উলিয়াব লাগে। যিহেতু ভূমি কালি সমান 360 মিটাৰ স্কোৱাৰ, বর্গ মিটাৰ। ভূমি কালি মানে কি? ভূমিটো এটা বৃত্ত, মানে পাই আর স্কোয়ার সমান 360 মিটাৰ স্কোৱাৰ। আৰু কি দিয়া আছে? আয়তন সমান কি দিয়া আছে? 2880 মিটাৰ কিউব। চুঙা, যিহেতু চুঙা, চুঙাৰ আয়তন কিমান? 2 πr² h = 2880। চুঙাৰ আয়তন পাই আৰ স্কোৱাৰ এইচ। ইয়াৰ পৰা পাই আৰ স্কোৱাৰৰ মান ইয়াত পাতি দিম, 360 h = 2880। এইচ সমান কি পালো? 2880, বা এইটো ইয়াত পূৰণ হৈ আছে, ইয়াত আহিলে হৰণ, কেনচেল। চাৰিৰে কাটিলে এইটোক 9 বাৰ, চাৰিৰে এইটোক কাটিলে 4×7 = 28, 4×2 = 8, 9ৰে 72 কাটিলে 8 বাৰ, গতিকে 8। এতেকে নিৰ্ণেয় উচ্চতা 8 মিটাৰ। উচ্চতা কিমান পালো? 8 মিটাৰ। নম্বৰ 2, 13তে দুটা আছে। ভূমিৰ পৰিসীমা 160, ইয়াত আগত কালি দিয়া আছিল, এতিয়া ইয়াত পৰিসীমা দিয়া আছে, আৰু বক্ৰপীঠিৰ কালি বৰ্গ মিটাৰ দিয়া আছে, ইয়াৰ কি উলিয়াব লাগে? উচ্চতা। আগৰ দৰে কৰিম। যিহেতু ভূমি পৰিসীমা সমান 160 মিটাৰ, ভূমি পৰিসীমা, ভূমিটো এটা বৃত্ত, পৰিসীমা কি? 2πr = 160 মিটাৰ। এতেকে আকৌ কি দিয়া আছে? পিঠিৰ, বক্ৰপীঠিৰ কালি, বক্ৰপীঠিৰ কালি দিয়া আছে 1440 মিটাৰ স্কোৱাৰ। বক্ৰপীঠিৰ কালি ফৰ্মুলা কি? 2πr h, চুঙাৰ বক্ৰপীঠি 2πr h ইকুৱেল টু 1440। 2πr ৰ মান দিয়া আছে 160, h ইকুৱেল টু 1440। এইচৰ মান কিমান? 1440/160। 160টো ইয়াত পূৰণ হৈ আছে, এপিনে আহিলে হৰণ হ'ব, 0 0 কেনচেল, 4ৰে কাটিলে 4×4 = 16, 4ৰে কাটিলে 4×3 = 12, 2 থাকিল 24, 4×6 = 24, 4×36 = 9 বাৰ, সমান কিমান পালো? 9। এতেকে নিৰ্ণেয় উচ্চতা সমান 9 মিটাৰ। গোটেইকেইটা মিটাৰতে দিয়া আছে, গতিকে 9 মিটাৰ, এইটোৱে এনচাৰ। থেংক ইউ। আজি তোমালোকৰ পুনৰ আলোচনা শেষ হ'ল, ইয়াৰ পিছত 1, 2 এইখিনি ছিৰিয়েলি কৰাই নাযাওঁ, প্ৰথম ত্ৰিকোণমিতিখিনি পঢ়াই ল'ম, কাৰণ এই চেপ্টাৰটো তোমালোকে এইবাৰ নতুনকৈ পাইছা।